নিয়ে কিবা চাই আছে, কি বিচাৰি আছে? তো আজি ইমান ধুনীয়া বতৰত আমি ডিচাইড কৰিলোঁ, আমি ইয়াতে ফিস্কাৰ্স ভিলেজ বুলি জাগা এটা আছে। বিৰাট ধুনীয়া। ইয়েছ, তো আমি আজি তালৈকে গৈ আছোঁ। বহুত দিন পিছত খুব ধুনীয়া ৰ'দ ওলাইছে, তো আমি ভাবিলোঁ যাওঁ আৰু আপোনালোকক দেখাওঁ যে একচুৱেলি এইটো কি হয়, কিয় কাৰণে স্পেচিয়েল হয়, সেইটো আপোনাক যাত্ৰাত যাওঁতে আমি ক'ম। বলা তেতিয়াহ'লে যাওঁ, বলা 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 পটাপট একদম, পটাপট। আৰু আজি স্পেচিয়েল এটা বস্তু লৈ লৈছো নহয় আমি, কি? ইয়েছ। আমি সেই বস্তুটো বহুত দিনৰ পৰা ভাবি আছিলো কৰিম বুলি, কৰা মানে আছিলে। আমি ফ্লাস্কত আজি চাহ লৈ লৈছো। এই বস্তুটো আমি কেতিয়াও এক্সপিৰিয়েঞ্চ কৰা নাই, তো আমি ডিচাইড কৰিলো ডাঙৰ ফ্লাস্ক এটা কিনি আনিছিলো। ফ্লাস্কত আজি আমি গৈ পেলাই ৰাস্তাত ক'ৰবাত ৰখি পেলাই চাহ খাম, আৰু ঘৰত বনোৱা চাহ ঘৰত বনোৱা চাহ আৰু আপোনালোকক আমি দেখাম, শ্বেয়াৰ কৰিম এক্সপিৰিয়েঞ্চ। বেলেগ এটা এক্সপিৰিয়েঞ্চ কেতিয়াও কৰা নাই, নাই আমি এইটো কেতিয়াও কৰা নাই, ভাল লাগিব। বলা বলা, লেটছ গ' তেতিয়াহ'লে। ফিনলেণ্ডত থাকো আৰু আজি আমি ফিস্কাৰ্স ভিলেজ বুলি জাগা এখন আছে, আমি তালৈকে গৈ আছো। বিৰাটে ধুনীয়া বতৰ। আমি আচলতে এষ্টনিয়াৰ পৰা ঘূৰি অহাৰ পিছত আমি ৰ'দটো দেখাই নাছিলোঁ, মানে বহুত দিন ৰ'দ ওলোৱা নাছিলে। তো আজি যেতিয়া ধুনীয়া ৰ'দ ওলাইছে আৰু নাজানো এতিয়া নেক্সট কেতিয়া ওলাব, তো আমি ভাবিলোঁ চলো মকাটোৰ এডভান্টেজ লোৱা যায়। চ' এতিয়া গৈ আছোঁ ৰাস্তাটো, এইটো 70 কিলোমিটাৰ দূৰ ন, 66 প্ৰায় 70, প্ৰায় 70 আৰু 66 কিলোমিটাৰ ঘৰৰ পৰা। তো আমি ভাবি আছোঁ এটা জেগাত ৰখি পেলাই যাওঁ বুলি, চিয়'ৰ নহয়। যদি ৰখি পেলাই যোৱা হয় তেতিয়াহ'লে আমি ৰেকৰ্ডিং কৰিম, তেতিয়াহ'লে আপুনি গমেই পাব যে আমি ক'ত ৰখিলোঁ আৰু জেগাটোৰ কথা। তো আমি সোমালোঁ ফিস্কাৰ্স ভিলেজলৈ এতিয়া। তো এতিয়া আমি চাব লাগিব এইবোৰ টুৰিষ্ট ডেষ্টিনেশ্যন হয় এটা এটা, ক'ত আছে, কি আছে, কেনেকুৱা আছে, সেইবোৰ আমি চালেহে গম পাম। তো ঠিক আছে, বলকচোন আপোনালোকক দেখা, আমি নিজেও এক্সপ্লোৰ কৰোঁ আৰু আপোনালোকৰ লগতে এক্সপ্লোৰ কৰিম, তো ভাল লাগিব। আমি পাই গলো ফিস্কাৰ্স ভিলেজ, বহুত ঠাণ্ডা, লিনিয়া পুৰা একদম কাপোৰ চাপোৰ পিন্ধি ৰেডি হৈ লৈছে, ভাল ঠাণ্ডা আছে কিন্তু দেই, ঠাণ্ডা হোৱাৰ লগত আছে। আৰু এইটো চাইডে চাওক, বেক চাইডে, আমি এতিয়া অলপ এক্সপ্লোৰ কৰিম জেগাটো। ফিস্কাৰ্স ভিলেজখনৰ এটা পুৰণা ফায়াৰ ষ্টেচন, এইটো ওপৰত ঘণ্টাটো দেখিছে, ক'ৰবাত জুইচি লাগিলে এইটো তেতিয়া টং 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 টংকৈ বজাই দিয়ে, আৰু ইয়াৰ পৰা ফায়াৰ যিবিলাক ফায়াৰ ব্ৰিগেডবিলাক আছে পুৰণা জামানৰ আৰু সেইবিলাক যায় ইয়াৰ পৰা, চাগে সেই টিউবৱেলৰ নিচিনাবিলাক যে আছিলে, আপোনালোকে দেখিছেনে নাই জানো, আগতে টিউবৱেলৰ নিচিনা ফায়াৰ ব্ৰিগেডবিলাক থাকে, পাম্প দিব লাগে এনেকৈ, তেতিয়া পানী মাৰে জুইচি লাগিলে। দিনি ব'লা আগুৱাই যাওঁ আমি অলপ, হা এইটো এইটো চাইডেদি খোজকাঢ়িব লাগিব একচুৱেলি, যিফালেদি মানুহে চাইকেল চলাই আছে। ধুনীয়া জেগা, মানে খোজকাঢ়িবলগীয়াহে জেগা হয় ন এইটো, মানে একদম বিৰাট বিৰাট ধুনীয়া লাগিছে, খালি নাক চাকবোৰ দেখিছোঁ ৰঙা হৈ গৈছে, ঠাণ্ডা এই জেগা, ইয়াতে অলপ ঠাণ্ডা আছে, ঠাণ্ডা আছে।
আর আপনাদের দেখিছে আমার সূর্যটা লাহে লাহে হরাইজনত নামি আহিছে আর এই সো ঠান্ডার দিনত মানে একদম তলে তলে যায় সূর্যটা। সো আমি এটা দেখিলো ইয়াতে মিউজিয়ামত আছে, সো আমি হে মিউজিয়ামের ফালে মিউজিয়ামের ফালে গাইছো। ইয়েস, আমি মেবি মিউজিয়ামটো নুসুমাব পাৰো, কিন্তু চাই ল'ম আৰু ন, বাহিৰৰ পৰাই চাম মিউজিয়ামটো। ভিতৰত নুসুমাই এতিয়া আবেলিও হ'ল, বন্ধ হ'ব চাগে, চাৰিটা বজাত বন্ধ হোৱাৰ কথা আছিল। বাকীও চাব খুজিছোঁ বাকীখিনি। চ' মিউজিয়ামত সোমালে বহুত সময় গুচি যায়, সেইকাৰণে ভাবি আছোঁ যে আমি বাহিৰে বাহিৰে চাই আহিম, তাৰপিছত বেলেগ ক'ৰবাত যাম, তাৰপিছত ক'ৰবাত খাম। ইয়েচ, ভোক লাগিছে, একো খাই অহা নাই আমি তেনেকৈ ৰাতিপুৱা। ফটো কেইটামান উঠিব লাগিব। ৰাস্তা বহুত ধুনীয়া জেগা আছে। ৰাতে ধুনীয়া ন নাজাৰাটো, বিৰাট ভাল লাগিছে। কিবা পুরোনা স্ট্রাকচার্স আছিল আগতে ইয়াতে, আমার লগত এতিয়া বর্তমান ম্যাপখন নাই, হে কারণে এটু কব নোৱাৰো এক্স্যাক্টলি কি হয়। সো ফিস্কার্স হল এটা কোম্পানি, বেসিক্যালি তিনি জঙ্গলত আহিলে ভয় খায়, যেনেকে আমি অকমান জঙ্গলৰ মাজেদি এফালে খোজকাঢ়ি পেলাই আকৌ বেক গৈ আছো ভিলেজখনৰ ফালে। সো এতিয়া লিনিয়ে মোক বারে বারে কৈ আছে না, ইউ টার্ন মারু, কিয় ইমান ভয় কিয় তোমার? মানে গৰম দিনত মোৰ ভয় নাই হা, কিন্তু এতিয়া কি হৈছে 4টা বাজিলে, অকণমান দেৰিত আৰু অন্ধকাৰ হোৱা ষ্টাৰ্ট হ'ব। কিয় ইমান ভয় খাইছা? চ' এইখিনিতে এখন স্কুলো আছে, সেইখন চোৱা, সেই স্কুলৰ চাইনবোৰ্ড লগা আছে আগত, এইখিনিতে স্কুলৰ চাইনবোৰ্ড লগা আছে, স্কুলো আছে। মোৰ একো লাজ নাই ক'বলৈ যে মই জংঘলৰ ভিতৰত বেলেগ আশে পাশে মানুহ নেদেখিলে মোৰ জংঘলৰ ভিতৰত খোজকাঢ়িব ভয় লাগে, আৰু মই কথাটো খুলম খুলা এডমিট কৰিছোঁ যে আশে পাশে মানুহ নাথাকিলে মোৰ ভয় লাগে। লিনিক মই ক'লোঁ ফিস্কার্স ভিলেজত কি হয় মানে ভালকৈ চাই আহিবলৈ, মই এতিয়া তাইক সুধি আছোঁ ফিস্কার্স ভিলেজত কি ফিস্কাৰী বনাইছিলে নেকি নে কি বনাই ইয়াতে। সো ফিস্কার্স জাগাখন যোনটো হয় সেইটো একচুৱেলি এটা গাঁও হয়, এইটো ফেমাছ হৈছিলে কেচি আৰু লোহাৰ কামৰ কাৰণে। আমি যে দৰ্জীৰ দোকানত যে কেচি যে দেখোঁ ডাঙৰ কেচিবোৰ, সেইখন গাঁৱত বনিছিলে। এতিয়াতো সেইটো বহুত বছৰ আগতে সেইবোৰ কথা আছিলে, এতিয়াতো সেইবোৰ তাতে তেনেকৈ নহয়, মানে আৰ্টৰ হিচাপত হয়, ক্ৰাফ্টৰ হিচাপত হয়, টুৰিষ্ট স্পট হিচাপত হয়, কিন্তু এনেই তেনেকৈ আগতে যেনেকৈ ফেক্টৰী হিচাপে চলিছিল তেনেকৈ নচলে। আৰু ফিস্কার্সটো মানে কোম্পানীটোৰ নাম আছিলে ন, ফিনিচত সেইটো ফিস্কাৰী বুলি কয়, ফিনিচত ফিস্কিৰি ন ফিস্কাৰ, কিন্তু ইয়েছ এইটো একচুৱেলি কোম্পানীটোৰ নাম আছিলে যোনটোৰ পৰা জেগাটোৰ নামটো আহিলে। চ' ইয়াতে যিবিলাক ষ্ট্ৰাকচাৰ্ছবিলাক আছে এনেকুৱা ঘৰ, যেনেকৈ এইটো এটা ধৰক এইটো কিবা এটা হয়, কিন্তু ইয়াতে কি হয় একজেক্টলি লিখা নাই কি হয়, বা লিখা থাকিলেও ফিনিছ বা চুইডিছত লিখা আছে চ' আমি ধৰিব পৰা নাই সেইকাৰণে কি বস্তুটোৱে কি ছিগনিফাই কৰে একজেক্টলি। কিন্তু মই আপোনালোকে এতিয়া মেপখন যে দেখি আছে সেই মেপখনত একচুৱেলি তাতে লিখা আছে ইংলিছতো। এইটো চাইডে চাওক কি ধুনীয়া ঘাঁহৰ পথাৰ, ইয়াতে আমাৰ বলিউডে গম পালে ইয়াতে ডান্স চান্স কৰিব পাৰিলেহেঁতেন, কিবা মিউজিক চিউজিক বনাব পাৰিলেহেঁতেন ইয়াতে মিউজিক ভিডিঅ'জ। বহুত দূৰ হৈ গ'লতো ফিনলেণ্ডখন অকণমান। পলালি নি, আৰু এটা কথা, ইয়াতে আমি দেখিলোঁ বহুতবোৰ যোনবোৰ টুৰিষ্ট ডেষ্টিনেশ্যন যোনখিনি এইটো লোৱা যিমানখিনি টুৰিষ্ট ডেষ্টিনেশ্যন আছে আমি দেখিলোঁ বহুত জেগাত তাহাঁতে হেৰি কৰি দিছে, এইটো কেফে বা হোটেল বা দোকান তেনেকুৱা ধৰণৰ বনাই থৈ দিছে। চ' এতিয়া তালৈ গ'লে আপোনালোকক বাহিৰৰ পৰা দেখাব ইণ্টাৰেষ্টিং, এইমাত্ৰ এটা দোকান দেখিলোঁ, দোকানখনৰ নাম হৈছে
টেকা। কি প্ল্যান আৰু তোমাৰ? দুটা কিবা এটা জেগাত তুমি মোক টানি টানি লৈ আছা যেন মোৰ ফিল হৈছে। অলপ পিছুৱাই আহা, এফালে গাড়ীখন ৰৈ দিব নহ'লে। চ' কি প্লেন? কিবা এটাতো প্লেন আছে। তুমি তুমি তেতিয়াৰ পৰা লিনিয়ে কি কৰিছে? এই ৰাস্তাটো যাওঁতে ৰাস্তাটো ইপাৰ হয়, পাৰ হয়, এই ব্ৰিজখন দেখিলে পাৰ হয়, কিবা এটা এটা চেণ্টাৰ পইণ্টলৈ তাই টানি আছে মোক। মই কথাটো বুজি পোৱা নাই, ক'ত টানি আছে? তো কি লাগে তোমাক? দোকান আছে, বস্তু কিনিব কাৰণে ইয়াৰে লোকেল মানে বস্তু আছে আৰু আৰ্ট এণ্ড ক্ৰাফ্ট। চ' তালৈকে যাব খুজিছোঁ, বিকজ বন্ধ হৈ যাব সেইটো এতিয়া। চ' সেইটো কাৰণে মই যাব খুজিছোঁ। এইটো এটা শ্বপ হয়, ফিস্কাৰ শ্বপ। আচল সোমাও, কি আছে চাওঁ এই শ্বপটোত মানুহ সোমাই আছে। এখন চক ফিনলেণ্ডৰ ফিস্কাৰ্ছত আমাৰ ডেকাদাই এখন দোকান খুলিছে। এলিনি গৈছে ডেকাৰ দোকানলৈ। মই যে চাহ লৈ আহিছিলোঁ, এতিয়া খাম গৰম গৰম চাহ। চৰি, এইটো চাইডেদি বাদ দিব লাগিব। খুচবু খাই এতিয়া আৰু আমি ঘূৰিবলৈ লৈছো। আৰু আবেলিও হৈ আহিছে, বেলিও ডুবি আহিছে লাহে লাহে। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব। তেতিয়াহ'লে আপোনালোকে ন'টিফিকেশ্যন পাব আমাৰ নেক্সট ভিডিঅ'টো কেতিয়া আহিব। ক'লো না গোটেইকেইটা? ইয়েছ, এক্সেক্টলি গোটেইকেইটা কৈছা। চ' তেতিয়াহ'লে নেক্সট ভিডিঅ'ত লগ পাম আৰু। বাই বাই।